মাসার কথা যে কিছুমান কথা আমি ভাবো আৰু আমি নাজানো কি কাৰণে ভাবো ঠিক আছে তেওঁলোকে কয় তেওঁলোকে কয় কেতিয়াবা তোমালোকে ভাবিছাচানে তেওঁলোকবিলাক কোন যি তোমাৰ জীৱনটো চলাই আছে এয়াই নিতুল জীৱন উপভোগ কৰাৰ পিছৰ অংশত দেখা পাব প্ৰতিদিন আমাৰ মন আৰু ভাৱনা নতুনকৈ সলনি হ'ব লাগে আৰু বাইবেলে আমাক কয় এটা মনৰ অধিকাৰী হ'ব লাগে কিন্তু বহুতো মানুহ ঠেক মনৰ হয় এটা মনৰ হোৱা মানে ঈশ্বৰক সৰ্বান্তকৰণেৰে সেৱা কৰা আৰু ইয়াকে বুজায় যে ইমান ঠেক মনৰ নহবা যে তুমি নতুন এটা ধাৰণালৈ মুকলি হ'ব নোৱাৰা আৰু মই কওঁ যে কিছুমান মানুহ ঠেক মনৰ আৰু তেওঁলোকে এটা সৰু ঠেক মনৰ জীৱন কটায় তেওঁলোকৰ এটা সৰু মন থাকে সৰু ধাৰণা থাকে সৰু সপোন থাকে আৰু তেওঁলোকে ঠেক মনৰ মানুহৰ লগত ঘূৰি ফুৰে এলিজাৰ লগত ঘূৰি ফুৰে তেওঁ কিবা এটা ভাল কথা দেখা পালে আৰু তেওঁ ক'লে মই তোমাৰ পিছে পিছে যাম আৰু চাম তুমি যিটো বস্তু পাইছা সেয়া কেনেকৈ পাইছা মই তোমাৰ ওপৰত ঈশ্বৰৰ শক্তি দেখা পাইছোঁ যিটো মই মোৰ মাজত দেখা পোৱা নাই যিহোচুৱাই মৌচিৰ লগত ঘূৰি ফুৰিছিলে কাম অন নাও মই তোমালোকৰ লগত কথা পাতিছোঁ তোমালোকে মোৰ কথা শুনিছানে আটাইতকৈ ডাঙৰ কথা হ'ল তোমালোকে কাৰ লগত সময় কটাইছা আৰু তুমি জানা নেকি অলপতে মই এই বিষয়ে বহুতবাৰ ভাবিছিলোঁ আৰু মই ক'ব খুজিছোঁ যদি তুমি অনবৰতে ভুৰভুৰাই থাকা মানুহৰ লগত ঘূৰি ফুৰা তুমি নিজেও আগ্ৰহী ভুৰভুৰাই থকা মানুহ হ'বা তুমি যদি পৰচৰ্চা কৰা মানুহৰ লগত ঘূৰি ফুৰা পৰচৰ্চা কৰিবলৈ আৰম্ভ কৰিবা আৰু সমালোচনা কৰি থকা মানুহৰ লগত ঘূৰি ফুৰা তুমি জটিল হৈ পৰিবা আৰু তোমালোকে তোমাৰ মনটো বিষাক্ত কৰি দিবা আৰু তেওঁলোকে সেই কথাবোৰ তোমাৰ মনত সোমাই দিব আৰম্ভণিতে যদি তুমি সেই বস্তুবোৰ নিবিচাৰিছিলা যদি তুমি তাত বহি থাকা তেওঁলোকে তোমাৰ ওপৰত জাপি দিব তুমি কাৰোবাৰ বাবে এটা জাবৰ টিন হৈ যাবা আৰু যেতিয়া তোমাৰ ভিতৰত সোমাই যাব আৰু ই তোমাৰ ভিতৰত ঘূৰপাক ল'বলৈ ধৰিব প্ৰতিবাৰে তুমি যেতিয়া কাৰোবাৰ বিষয়ে কিবা এটা অনিশ্চয়তাৰে কোৱা শুনা পিছৰবাৰ যেতিয়া সেই মানুহজনৰ ওচৰ পাবা যদিও তুমি কথাটো বিশ্বাস নকৰা ই তোমাৰ মনোভাৱৰ প্ৰভাৱ পেলাব তুমি তেওঁলোক সঁচাকৈ তেনেকুৱা বুলি ভাবিবলৈ আৰম্ভ কৰিবা আৰু আমি কাৰ লগত ঘূৰি ফুৰোঁ এই ক্ষেত্ৰত আমি বৰ সতৰ্ক হ'ব লাগিব তোমাতকৈ বেছি থকা এজনৰ প্ৰতি হিংসুক নহ'বা আৰু তোমাৰ জীৱনৰ আটাইতকৈ বেছি মূৰ্খামিৰ কাম এয়া হ'ব এয়া তেওঁলোকৰ হাতত নথকাকৈ তুমি আঁতৰাই ৰাখিব নোৱাৰিবা কিন্তু অৱশেষত ই তোমাৰ ওচৰলৈ আহিব খমন মই ভাল কথা শিকাইছো মই কৈছিলো হিংসা কৰাৰ পৰা তেওঁলোকে বস্তুটো নোপোৱাকৈ নাথাকে কিন্তু তুমি সেই বস্তুটো নোপোৱাকৈ থাকিবা আৰু তুমি কি কৰিব লাগে তুমি যদি কাৰোবাৰ ওচৰত তুমি পোৱা বস্তুটো থকা দেখা পোৱা তেওঁলোকৰ যথেষ্ট অনুসৰণ কৰা যাতে তেওঁলোকে কি কৰিছে গম পোৱা ঈশ্বৰে মানুহক শাস্তি নিদিয়ে তুমি কোনোবা মানুহক লগ পোৱা যাৰ সদায় হাতত পইচা থাকে তেওঁলোকে সদায় পইচা সাঁচি ৰাখে তেওঁলোকে ধাৰত মূৰৰ পৰা ভৰিলৈকে পোত খাই নাথাকে তুমি পইচা কেনেকৈ চম্ভালি ৰাখা মইতো মোৰ লগত পইচা ৰাখিব নোৱাৰোঁ তুমি কেনেকৈ চম্ভালি ৰাখা দেৱ পইচাৰ ক্ষেত্ৰত বৰ ভাল আমাৰ মণ্ডলী আৰ্থিকভাৱে বৰ সুস্থিৰ আৰু অখণ্ড আৰু কাৰণ তেওঁ আজি ইমান দিন ধৰি পইচা চম্ভালি আহিছে আৰু তেওঁ সেই সৰু মূল মন্ত্ৰটো লৈ থাকে অলপ পইচা বচোৱা আৰু অলপ দিয়া অলপ টকা নিজৰ সামৰ্থ্য অনুসাৰে খৰচ কৰা এয়া বৰ কঠিন নহয় সেই মানুহে এইটো ক্ষেত্ৰত নিয়মিতভাৱে কথা ক'বলৈ দৰকাৰ হয় এফিচিয়াবিলাকৰ প্ৰতিপত্ৰ 3:20 কয় তুমি তালৈ যাব নালাগে তুমি জানিব পাৰিবা ঈশ্বৰৰ সক্ষম তুমি একো কৰিব নালাগে ঈশ্বৰ অতি বেছি ধৰণে প্ৰচুৰভাৱে আৰু আমি আশা কৰাতকৈও বেছি সোধে বা ভাবিব পাৰে আৰু তেওঁৰ শক্তিৰ বিষয়ে যি আমাৰ ভিতৰত কাম কৰে আৰু এইটো কৰি আছে কলচীয়াবিলাকৰ প্ৰতি পত্ৰ 3 কয় তোমাৰ মন এনেবিলাক বস্তুত লগাই ৰাখা যি ওপৰত থাকে পৃথিৱীত থকা বস্তুত নহয় যিবিলাক তলত থাকে এটা প্ৰশ্ন মোক সুধিবলৈ দিয়া ঈশ্বৰে ভবাৰ নিচিনাকৈ ভাবিবলৈ কেনে লাগিব আমি তেওঁৰ শক্তি লাভ কৰিছোঁ
বাইবেলে শৰীৰৰ মন আৰু আত্মাৰ মনৰ বিষয়ে কয়। সেয়ে মই ভাবোঁ যে বাইবেলে হয়তো মোক কয় যে মই ঈশ্বৰে ভবাৰ নিচিনাকৈ ভাবিব পাৰোঁ। চোৱা, তোমালোকৰ বহুতে এই কথা বিশ্বাসো নকৰিবা। যদি তোমাৰ আত্মাৰ মন আছে, তেন্তে তুমি ঈশ্বৰে ভবাৰ নিচিনাকৈ ভাবিবলৈ শিকিব পাৰা। আহা, আমি কেইমিনিটমান কথা পাতি লওঁ। আমি যদি ঈশ্বৰে ভবাৰ নিচিনাকৈ ভাবিবলৈ লওঁ, তেন্তে কি সলনি কৰিব লাগিব? প্ৰথম কথা, আমি সকলো অসম্ভৱ কথাটো ভাবিবলৈ বন্ধ কৰিব লাগিব। আমাৰ অভিযানৰ পৰা অসম্ভৱ শব্দটো গুচাই দিব লাগিব। আমিন। মাত্ৰ এয়া সম্ভৱ নহয় বুলি ক'ব নালাগে। এয়া সম্ভৱ নহয়, আমি এয়া ক'বলৈ বন্ধ কৰিব লাগে। আৰু ক'ব লাগে, এয়া হ'ব লাগে, মই নিজে একো ৰাস্তা বিচাৰি নাপাওঁ। কিন্তু ই ঈশ্বৰৰ লগত সম্ভৱ হ'ব পাৰে, সকলো কথা সম্ভৱ। ই মানুহৰ লগত সম্ভৱ নহ'ব পাৰে, কিন্তু ঈশ্বৰৰ লগত হ'ব পাৰে, ই ঘটিব পাৰে। মই আন এজন মানুহ বাইবেলত দেখুৱাম যাক যীশুৱে বৰ ভাল পায়। জোহানৰ প্ৰথম শুভবাৰ্তালৈ যোৱা, যীশুৱে পিটাৰক ভাল পাইছিলে, কিন্তু পিটাৰৰ পৰা বিশৃংখল আছিল। তেওঁৰ এখন মুখ আছিলে যি একো কথা ক'বলৈ নোৱাৰিছিল। তুমি জানানে যীশুৱে কিয় পিটাৰক ভাল পাইছিলে? কাৰণ পিটাৰে নাওখনৰ পৰা ওলাই আহিব বিচাৰিছিল। পিটাৰৰ বহুত সমস্যাও আছিলে, তেওঁ বহুত আজে বাজে কথা কৈছিলে, তেওঁ অহংকাৰেৰে ভৰা আছিলে। কোনোবাই তেওঁক কৰ্তৃত্ব নিদিলে আৰু তেওঁ লৈ লৈছিল, কিন্তু তেওঁৱে একমাত্ৰ এজন আছিল যি নাৱৰ পৰা ওলাই আহিছিলে আৰু যীশুৰ নিচিনাকৈ পানীত খোজ কাঢ়িবলৈ চেষ্টা কৰিছিল। মই আজি ৰাতি এই কথা তোমালোকক ক'ব খুজিছোঁ যে যীশুৱে ভাল পায় আৰু প্ৰশংসা কৰে আৰু এনেধৰণৰ আক্ৰমণাত্মক মনোভাৱ ভাল পায়, যি কয় যে মই ইয়াৰ পৰা ওলাব বিচাৰিছোঁ আৰু ঈশ্বৰে কি কৰে চাব খুজিছোঁ। কামন, আমিন। জোহানৰ শুভবাৰ্তা 1:45, ফিলিপে নথনেলক বিচাৰিছিলে আৰু পালে, আৰু তেওঁ ক'লে, আমি আইনত থকা মৌচিক বিচাৰি পালোঁ আৰু ধৰ্মৰ প্ৰচাৰকজনো পালোঁ, যাৰ বিষয়ে লিখা আছিলে, নাচৰতীয় যীশু। নথনেলে তেওঁক উত্তৰ দিলে, নাচৰতীয়ৰ কিবা ভাল বস্তু নাচৰতৰ পৰা আহিব পাৰেনে? তেওঁৰ এটা মনোভাৱ আছিলে, যীশুৰ নাচৰতৰ পৰা ওলাই অহাৰ কোনো উপায় নাছিলে। কিন্তু ফিলিপে ক'লে, আহা আৰু চোৱাহি, আৰু তেওঁ খোলা মনৰ আছিল। তেওঁ এনেধৰণৰ হ'ব বুলি ভবা নাছিলে, কিন্তু তেওঁ ইমান ঠেক মনৰ আছিল যে ওলাই গৈ তাক বিচাৰি নাচাব। উদাহৰণস্বৰূপে, কিছুমান মানুহ বৰ বন্ধ মনোভাৱৰ আছিল যে তেওঁলোকে আত্মাৰ উপহাৰৰ বিষয়েও শুনিব নিবিচাৰে আৰু একো কথাও ক'ব নিবিচাৰে। অ', মোক এই বিষয়ে কোনো ক'বা, যদি তুমি তেনেকৈ কোৱা মানুহ, মই ইয়াৰ পৰা বাহিৰ হৈ যাম। দুখিত যে বহুতো মানুহে তেওঁলোকৰ নিজৰ মনোভাৱ লৈ থাকে। তেওঁলোকে আন কোৱা কথাটোত বিশ্বাস ৰাখে আৰু মানুহ চন্দ্ৰত গৈ নমাৰ নিচিনাতকৈ বেছি সত্য এই কথা তেওঁলোকে নাভাবে। ঠিক আছে, এয়া ঈশ্বৰ নহয়, এয়া মই ভবা কথাটো নহয়, এয়া বৰ আচৰিত কথা, আমি কিছুমান কথা ভাবোঁ। ঠিক আছে, তেওঁলোকে কয়, তেওঁলোকে কয়। তোমালোকে কেতিয়াবা এখন্তেক লৈ নিজকে সুধি চাইছা নাই যে এই তেওঁলোকনো কোন যি তোমাৰ জীৱনটো পৰিচালিত কৰিছে? আজি 3 বছৰমানৰ আগতে তেওঁলোকে মোৰ বাবে বৰ ডাঙৰ বস্তু হৈ পৰিছিল আৰু মই শুনিছিলোঁ তেওঁলোকে কৈছিল, তেওঁলোকে কৈছিল। বাৰু তেওঁলোকে কয় তুমি দুটা ৰং একেলগে পিন্ধিব নোৱাৰা। বাৰু তেওঁলোকে কয় এই তেওঁলোক কোন, তেওঁলোকে মোৰ জীৱন পৰিচালিত কৰিছে আৰু মই নাজানো তেওঁলোকনো কোন, মই কি ভাবিব লাগে, কি কিনিব লাগে, ক'ত কিনিব লাগে আৰু মই নাজানো তেওঁলোক কোন। অ', ঠিক আছে, তুমি জানানে তেওঁলোকে কয় স্পষ্টভাৱে কথা কোৱাটো ছয়তানৰ পৰা আহে। তোমালোকৰ ভিতৰত কিমানে জানা যে এই উপহাৰটো পবিত্ৰ আত্মাৰ পৰা আহে আৰু তাকে তেওঁলোকে হেৰুৱে, কাৰণ তেওঁলোকৰ মনৰ ভাৱৰ বাবে, আৰু তেওঁলোকে এই ক'ৰ পৰা পালে তেওঁ নাজানে, কিন্তু তেওঁলোকে এই বাকচটোৰ পৰা ওলাই আহিবও নাজানে আৰু ঈশ্বৰে এখন নতুন ৱাইন স্কিন দিবলৈ ক'ব নাজানে। হালেলুয়া। আৰু অন্যবোৰ কথা যেনে সুস্থ কৰি তোলা আৰু অন্য অতি অলৌকিক কথাবিলাক, আমি এই অতি অলৌকিক বস্তুবোৰৰ প্ৰতি কিমান ভোকাতুৰ হৈ থাকোঁ আৰু কিমান মানুহে তাক ভয় কৰে জানিলে আচৰিত হ'বা। হে মোৰ আত্মা, ঈশ্বৰ মোক আশীৰ্বাদ কৰক। আহা আৰু চোৱা, মই বিশ্বাস কৰা নাছিলোঁ যীশু নাজৰতৰ পৰা ওলাই আহিব পাৰিব। আহা আৰু চোৱা,
এতিয়া যীশুৱে কি কৈছিলে শুনা, জোহানে লিখা প্ৰথম পুথিপত্ৰ পদ ৪৪ত নজ নেলে? তেওঁক উত্তৰ দিলে, নজদূতৰ পৰা কিবা ভাল বস্তু ওলাব পাৰিছানে? আৰু ফিলিপে উত্তৰ দিলে, আহা আৰু চোৱা। আৰু যীশুৱে নজ নেলক তেওঁৰ ফালে অহা দেখা পালে। যেতিয়া ফিলিপে ক'লে আহা আৰু চোৱা, আৰু তেওঁ যীশু হয়তো নথেনেলৰ লগত ফিলিপক অহা দেখা পালে আৰু তেওঁক জড়িত কৰি ক'লে, চোৱা তেওঁ এজন ইজৰাইলৰ বাসী। তেন্তে যীশুৱে কিয় এজন মানুহক ইমান উজ্জ্বল মন্তব্য দিলে, যিজনক তেওঁ চহৰৰ পৰা অহা বুলিও বিশ্বাস কৰা নাছিলে? আৰু তেওঁ সুধিছিল যে তেওঁ ক'ৰ পৰা আহিছিল, আৰু মই ভাবোঁ ই এটা অপমানজনক কথা, তুমি জানানে? কাৰণ সেই মানুহজনৰ এখন খোলা অন্তৰ আছিল। তেওঁ খোলা মনৰ হ'ব বিচাৰিছিলে, তেওঁ এটা বিচাৰ কৰি চাব খুজিছিল, তেওঁ ঠেক মনৰ নাছিলে, আনকি তেওঁ এয়া ভাবিছিল যে কিছুমান কথাৰ বাবে তেওঁ সত্যৰ প্ৰতি খোলা আছিলে। আমি যদি আজি আমাৰ মন বান্ধি নলওঁ, আমি জীৱনভৰ শিকাৰো হৈ থাকিব লাগিব আৰু আমি জীৱনত কোনোখিনিলৈ আগেই বাঢ়িব নোৱাৰিম। আৰু এই ঘৰৰ কোনো এজন মানুহে নাই যি এই কথা জানে। যেতিয়া তুমি ভাবিবা যে তুমি সব কথা জানা আৰু কোনেও তোমাক একো ক'বৰ দৰকাৰ নাই, তুমি জীৱনৰ সেই সময়তে শেষ হৈ যাবা, কাৰণ তাৰ পাছত তুমি আৰু আগলৈ কলৈকো যাব নোৱাৰা। আমি জীৱনজোৰা শিকাৰো হ'ব লাগিব। মঠি ১৯:২৬, ঈশ্বৰৰ বাবে সকলো সম্ভৱ। মাৰ্ক ৯:২৩, যি বিশ্বাস কৰে তেওঁৰ বাবে সকলো সম্ভৱ। লোক ১৮:২৭, আৰু যি কথা মানুহৰ লগত অসম্ভৱ, ঈশ্বৰৰ লগত সম্ভৱ। আৰু আমি ডাঙৰকৈ ভাবিবলৈ শিকিব লাগে। সকলোবোৰ পবিত্ৰ লিখনি তোমালোকক কৈ যাবলৈ মোৰ সময় নাই, কিন্তু এয়া শুনা যে যাত্ৰা পুস্তক ৩:৮ত ঈশ্বৰ এখন ভাল আৰু ডাঙৰ মাটিলৈ মানুহবোৰক আনিব বিচাৰিছিলে, এটুকুৰা ঠাই য'ত গাখীৰ আৰু মৌ পয়। দ্বিতীয় চেমুৱেল ২২:২ কয়, গীতমালা ১৮ কয়, তোমালোকে মোক শত্ৰুৰ হাতত দি দিয়া নাই আৰু তোমালোকে মোক ডাঙৰ ঠাইলৈ লৈ আনিলা। গীতমালা ৩১:১৮ কয়, তোমালোকে মোক শত্ৰুৰ হাতত দি দিয়া নাই আৰু তোমালোকে মোৰ ভৰিৰ বহল ঠাইত ৰাখিছা। গীতমালা ১১৮, মোৰ বিপদৰ সময়ত মই প্ৰভুক মাতিলোঁ, প্ৰভুৱে মোক উত্তৰ দিলে আৰু মোক মুকলি কৰি দিলে আৰু মোক এখন ডাঙৰ ঠাইলৈ লৈ আহিলে। যীশুৱে ৫:২, তোমাৰ তম্বুৰ ঠাই ডাঙৰ কৰা, পৰ্দাবিলাক চব বহল কৰি দিয়া, একো বস্তু নেৰিবা, তোমাৰ ৰছীবিলাক দীঘল কৰা আৰু তোমাৰ বস্তুবিলাক মজবুত কৰা। প্ৰথম কথা মই আজি ৰাতি তোমালোকক ক'বলৈ চেষ্টা কৰাটো বিচৰা হ'ল যে তোমালোকৰ চিন্তা ডাঙৰ কৰা। কিয় আমাৰ নিচিনা এজন সৰ্বসাধাৰণ মানুহে ডাঙৰ কাম কৰিব নোৱাৰে? চোৱা, তুমি সেইদৰে ভাবিবলৈ আৰম্ভ কৰিব লাগিব আৰু তুমি আনৰ শ্ৰেষ্ঠ বস্তুবোৰ চাবলৈ বন্ধ কৰা, ক'বলৈ বন্ধ কৰা। ময়ো যদি এনেকুৱা হ'লোহেঁতেন, মই সদায় তোমালোকক কওঁ, মই কওঁ যে আমাক উইচবন নালাগে আৰু আমাক মেৰুদণ্ড লাগে। এটা কাম আমি কৰিবলৈ আৰম্ভ কৰা দৰকাৰ, সেয়া হ'ল আমি বিশ্বাস কৰিব লাগে। তোমাৰ আস্থা আছে, বাইবেলে কয় প্ৰতিজন মানুহকে বিশ্বাস দিয়া আছে, কিন্তু তোমালোকে এই বিশ্বাস মুকলি কৰিব লাগে। তোমাৰ বিশ্বাস মুকলি কৰাৰ বিশ্বাস শব্দৰ দ্বাৰা হয়, আৰু মই বিশ্বাস কৰোঁ এনে হ'বই। মই ঈশ্বৰক এনে কৰিব দিবৰ বাবে কৈছোঁ, মই ঈশ্বৰক এনে হ'বৰ বাবে প্ৰাৰ্থনা কৰিছোঁ। মই এনেধৰণে প্ৰাৰ্থনা কৰিব লাগে বুলি নাজানো, তোমালোকে চিন্তা কৰিব নালাগে যদি ঈশ্বৰৰ ইচ্ছা নহয়। তোমালোকে তাক নোপোৱা, তেওঁৰ মোৰ ওপৰত খং নুঠে যদি মই প্ৰাৰ্থনা কৰিবলৈ হাঁহ কৰি প্ৰাৰ্থনা কৰোঁ। পিটাৰে নাওখনৰ পৰা ওলাই আহিলে আৰু তেওঁ অলপ সময় পানীত খোজ কাঢ়িলে, তাৰপাছত তেওঁ ডুবিবলৈ আৰম্ভ কৰিলে। তেওঁ পানীত ডুবিব খোজাৰ বাবে যীশুৰ তেওঁৰ ওপৰত খং উঠা নাছিল, তেওঁ পিটাৰক উঠি আহিবলৈ সহায় কৰিলে, কিন্তু তেওঁ তেওঁৰ মনোভাৱ ভাল পালে। আৰু সেয়ে যদিও পিটাৰে আজে বাজে কাম কৰি আছিল, যীশুৱে পিটাৰক মহান ধৰণে ল'লে। খামত তেওঁ চকীয়াৰ ঘৰলৈ গ'ল, কাৰণ চকীয়া অনিশ্চিত ভাৱধাৰা আৰু অলপ অসুবিধাৰ বাবে নিজকে সম্পূৰ্ণ আঁতৰাই ৰাখিব বিচৰা নাছিলে। আৰু তেওঁ নথনেলৰ বিষয়ে বহুতো ভাল কথা কৈছিলে, কাৰণ নথনেলে কৈছিলে, মই বৰ খোলা মনৰ, মই সঁচাকৈ বিশ্বাস নকৰোঁ যে সেই টুকুৰা ঠাইৰ পৰা ত্ৰাণকৰ্তা ওলাই আহিব, কিন্তু মই মুকলি মনৰ। কোনো এটা কথা বাছি ল'বলৈ ভয় নাখাবা, আৰু এটা সৰু দুখৰ জীৱন জীয়াই থাকিবলৈ অমান্তি হোৱা, যদি আমি ঈশ্বৰৰ নিচিনাকৈ ভাবিবলৈ বিচাৰোঁ, আমি সুনিশ্চিত সকলো কথাৰ বাবে হ'ব লাগিব। আৰু ভাইসকল, মই তোমালোকক কওঁ যে ই এটা প্ৰতিদ্বন্দ্বিতা আৰু মই তাৰ ওপৰত কাম কৰোঁ। মই ঈশ্বৰৰ ওচৰত দৃঢ় প্ৰতিজ্ঞ যে মই ইয়াৰ পৰা সম্পূৰ্ণ মুক্ত হ'ম আৰু এটা অংশলৈ আহিম য'ত সকলো কথাই সুনিশ্চিত। আমি যদি ঈশ্বৰে ভবাৰ দৰে ভাবিবলৈ আৰম্ভ কৰোঁ, আমি বাইবেলে যি কয় তাক বিশ্বাস কৰিব লাগিব, যি আদি পুস্তক ৫০ত আছে যে ছয়তানে যিটো অন্যায়ৰ বাবে ভাবে, ঈশ্বৰে ভালৰ বাবে ভাবে।
আমি বিশ্বাস কৰিব লাগিব ৰোমিঅ' 8:28 একেলগে চিৰকালৰ বাবে তেওঁলোকৰ বাবে কাম কৰা যি ঈশ্বৰক ভাল পায় আৰু তেওঁক উদ্দেশ্য অনুসাৰে মতা হয় যদি প্ৰতিবাৰে তোমাৰ ওচৰত হতাশাজনক কথা তেতিয়া কি হ'ব প্ৰথম কথা তোমাৰ মুখৰ পৰা ওলাব লাগিব মই বিশ্বাস কৰোঁ চিৰকালৰ বাবে একেলগে কাম কৰা এনে এজনৰ বাবে যি ঈশ্বৰক ভাল পায় আৰু তেওঁৰ উদ্দেশ্য অনুসাৰে মতা হয় আৰু মই ঈশ্বৰক ভাল পাওঁ আৰু মই তেওঁৰ ঈশ্বৰ বিচাৰোঁ আৰু সেইকাৰণেই দেখিবলৈ কেনে তাক মই চিন্তা নকৰোঁ মোৰ মানুহৰ লগত থকা দীঘলীয়া সম্পৰ্কৰ পৰা এটা কথা শিকিলো যে তোমাৰ যদি কাৰোবাৰ লগত খণ্ডযুদ্ধও লাগে বহুত সময়ত তুমি তাৰ বাবে এটা ভাল সম্পৰ্কলৈ আগবাঢ়িবা কাৰণ কথাবোৰৰ লগত তুমি মুখামুখি বিবাদ কৰা আৰু সেয়া অৱশেষত কথাবোৰ বাহিৰ ওলাই আহে যিটো কথা সকলোৱে আৱহেলা কৰে আৰু কোনেও কথাবোৰ ভালো নাপায় কিন্তু ই বাহিৰলৈ ওলাই আহে তোমালোকে জানানে বেছিভাগ মানুহে কি কৰে এই শেষ আমাৰ সম্পৰ্ক শেষ হৈ গ'ল বা আৰু তুমি কি কৰা উচিত এই কথাটো যে মোৰ ভাৱ হ'ব যেন লাগিছে কিবা কাৰণত এই কথাটোৱে মোৰ চবতকৈ ভাল কথা যেন লাগিছে যদি তাৰ বাবে মোক কোনোবা হাঁহিলেও হাঁহিব পাৰে তুমি হয়তো তাত অলপ আনন্দ পাবা তুমি জানা যে কেতিয়াবা হ'লেও তুমি নিজৰ লগত কথা পাতিব লাগিব কেতিয়াবা তুমি নিজৰ লগত কথা পতাটো দৰকাৰ তুমি এটা ৰুমৰ ভিতৰত সোমাব লাগে আৰু ক'ব লাগে ঠিক আছে তোমাৰ মনোভাৱ চিধা কৰি লোৱা গীতমালা 42 যাওঁতে নিজৰ লগত কথা পাতিছিলে তেওঁ নিজৰ আত্মাৰ লগত কথা পাতিছিলে তেওঁ কৈছিলে ইমান দলমূৰকৈ কিয় আছা অ' মোৰ আত্মা তেওঁ নিজৰ আৱেগবোৰ তললৈ সোমাই যোৱাটো অনুভৱ কৰিছিলে আৰু তেওঁ এনেকৈ কৈছিলে ঠিক আছে বন্ধ কৰা তোমাৰ উদাস হোৱাৰ কাৰণ কি তোমাৰ আশা ঈশ্বৰৰ ওপৰত ৰখা আমি যদি ঈশ্বৰৰ নিচিনাকৈ ভাবোঁ আমি সাধাৰণ কথাবোৰ বাদ দিব পাৰিম আৰু কিবা এটা কাম কৰিবলৈ ইচ্ছা কৰিম যি কাম কৰিম বুলি কোনেও কেতিয়াও ভবা নাই আৰু এইটো সঁচাকৈ কোনেও কেতিয়াও ভবা নাই কাৰণ মই কৈছিলোঁ তোমালোকে সাধাৰণ কথাবোৰ বাদ দি এনেধৰণৰ ডাঙৰ কাম কৰিবলৈ ভাবিব লাগিব যিটো কোনেও আজিলৈকে কৰা নাই তুমি এনে এটা কথা শুনিছা নে য'ত সকলো কাম কৰা হৈ গ'ল আৰু এটা সময় আছিল যেতিয়া কোনেও এই কাম কৰা নাছিলে কোনোবাই প্ৰথমবাৰৰ কাৰণে এই কামটো কৰিলে ঈশ্বৰ প্ৰশংসা কৰা তুমি আক্ৰমণাত্মক ৰূপত ভাবিব লাগিব মঠিয়ে লিখা শুভবাৰ্তা 25 তিনিজন মানুহৰ বিষয়ে কৈছিলে যাৰ গুণ আছিল আৰু যেতিয়া মালিকে তেওঁ গুণ সপি দিছিল এতিয়া কি হৈছিল তাৰ ভিতৰত এজনে বৰ আক্ৰমণাত্মক ভাবিছিল আৰু অন্যজনে অলপ কমকৈ আৰু তাৰ ভিতৰৰ এজনে একেবাৰে ভবা নাছিল তেওঁ কৈছিলে মোৰ একো কাম কৰিবলৈ ভয় লাগে মই মাত্ৰ যাম আৰু এইটো মাটিত পুতি থ'ম ঈশ্বৰে তেওঁ তোমাক দিয়া বস্তুটো ঘূৰাই ল'ব নিবিচাৰে তেওঁ তাৰ পৰা বহুত সংখ্যক কৰাটো বিচাৰে তেওঁ আদাম আৰু ইউৱকলৈ উপকাৰী হ'বা আৰু সংখ্যাত বাঢ়ি যাবা আৰু আমি সংখ্যাত বাঢ়িব লাগে আৰু আমি বাঢ়িব লাগে আমি যিমান বস্তু আৰম্ভ কৰিছিলোঁ তাতকৈ বেছি বস্তু শেষ হ'ব লাগে ঈশ্বৰে আমাৰ প্ৰতিজনক সম্পদ দিছে আৰু আমি তাৰে কিবা এটা কৰাটো বিচাৰে তুমি ইয়াত থকা অৱস্থাত ঈশ্বৰে তোমাক যি দিয়ে তাৰে কিবা এটা কৰাটো বিচাৰে তোমালোকে হয়তো ভাবিছা মই কি কৰিব পাৰিম এজোপা গছ বগাই যাম আমিন এয়া এটা বৰ সৰল কাম তুমি যদি টিভিত এই বাৰ্তাটো পাইছা তুমি হয়তো ভাবি আচৰিত হ'বা যে মই কি ক'ব বিচাৰোঁ কিছুমানে বাহিৰৰ চোতাললৈ ওলাই গৈ গছত বগোৱা মই দেখা পাইছোঁ আৰু তেওঁলোকে কৈছে জয়চে আমাক গছত বগাব দিছে আৰু চক্ৰৰ বিষয়ে আমি কথা পাতিছিলোঁ যি যীশু চাব বিচাৰিছিলে আৰু তেওঁ বৰ চাপৰ আছিলে আৰু জনতা বৰ বেছি আছিলে তেওঁ যীশুক দেখা পোৱা নাছিলে আৰু এৰি দিয়াৰ পৰিৱৰ্তে তেওঁ দৌৰি আগবাঢ়ি গ'ল আৰু এজোপা গছত বগাই গ'ল আৰু যীশুৱে তেওঁৰ ভাৱধাৰা ইমান ভাল পালে যে তেওঁ ক'লে তাৰ পৰা নামি আহা হাললুইয়া তুমি সাধাৰণ কথাবোৰ পিছত এৰি থৈ আহিব লাগিব মই তোমাক এটা সাধাৰণ উদাহৰণ দিওঁ আৰু আমাৰ ডাঙৰ ল'ৰাটোৱে যি আমাৰ গোটেই পৃথিৱীক স্পৰ্শ কৰাৰ মুৰব্বী আছিল 2-3 বছৰৰ আগতে মোৰ ওচৰলৈ আহিছিলে আৰু ক'লে আমি কিবা এটা কাম কৰিম বুলি ভাবিছোঁ কিন্তু কোনে এই কামটো কৰা নাই মই তেতিয়া সুধিলোঁ যে কিনো সেই কামটো মই তেনেধৰণৰ কথাবোৰ বৰ ভাল পাওঁ মই আন কোনেও নকৰা কাম কৰি ভাল পাওঁ আৰু সি ক'লে যে মই এটা বন্দীশালৰ মণ্ডলী গঢ়ি তুলিব বিচাৰোঁ
বাইবেলে আমাক বন্দীবোৰক পাহৰি যাবলৈ মানা কৰে আৰু আমি এটা ভাল বন্দীশালৰ মণ্ডলী বনাব খোজাৰ তেওঁ ঘূৰি আহিল আৰু ক'লে যে এখন বা দুখন বন্দীশালত বাইবেলৰ অধ্যয়ন খোলাতকৈ গোটেই দেশখনৰ বন্দীশালৰ বাবে আমি অনুমতি ল'ব পাৰোঁ আৰু তেওঁলোকক এখন তোমাৰ কিতাপ দিব পাৰোঁ আৰু ক'ব পাৰোঁ যে যীশুৱে তেওঁলোকক ভাল পায়। বহুত মানুহে যেতিয়া তুমি এই কথাটো ক'বা তেওঁলোকে মনত ভাবিব যে তুমি এই কামটো কেনেকৈ কৰিবা, তুমি জানানে আমাৰ দেশত কিমান বন্দীশাল আছে, আমি এনে কাম কৰিব নোৱাৰোঁ, এনে কামৰ বাবে চিৰকাল লাগি যাব। চোৱা, এনেকৈ আমি সদায় ভাবোঁ আমি কিবা এটা কাম কৰাৰ আগতে তাৰ দুৱাৰখন বন্ধ কৰি দিওঁ আৰু হয়তো কামটো আমি কৰিব পাৰিলোহেঁতেন। মই এই কামটো কৰিব নোৱাৰোঁ, তেন্তে আমি কি কৰিম? আনে যি কাম কৰিছে আমি তাকে কৰিছোঁ আৰু তেতিয়া আমি একো উন্নতি কৰিব নোৱাৰোঁ। সেয়ে তেওঁলোকে দেশৰ বন্দীশালৰ বৰ্ডলৈ গ'ল আৰু যি তাৰ মুৰব্বী আছিলে তেওঁ প্ৰথম কথা এটাই ক'লে, কোনেও আজিলৈকে এই কাম কৰা নাই, মানুহে কিমান সহজভাৱে কৈ দিয়ে। তেওঁলোকে কথা পাতিলে, পাতি থাকিলে আৰু অৱশেষত অনুমতি পালে আৰু সেয়ে আমি এটা মানুহৰ দল পাৰোঁ আৰু এটা দীঘল কাহিনী সৰু হৈ গ'ল আৰু আমি আমাৰ দেশত কৰিলোঁ আৰু তাৰ পাছত আমাৰ দেশৰ ওচৰৰবোৰত আমি কৰিলোঁ আৰু তাৰ পাছত এতিয়া 4 নে 5খন দেশ বাকী আছে যি বন্দীশালত আমাক অনুমতি এতিয়ালৈকে দিয়া নাই। আন কিছুমান কাম মই তোমালোকক কৈছিলোঁ আমি টিভিত কৰিম, যেনেকৈ ভাৰতত ই 9টা ভাষাত চলি আছে আৰু মই ক'ব পাৰিলোহেঁতেন তেওঁলোকে মোক মানি ল'ব পাৰে, তুমি জানানে কি? মই তেনেকৈ কামো নকৰোঁ, কিন্তু তুমি জানানে কি, কিবা এটা সুযোগ মোৰ আগলৈ আহিলে মই তাৰ বাবে চিন্তাও নকৰোঁ। কেতিয়াবা তুমি মৰণৰ কথা ভাবা, অকণমান মই কিবা এটা গুৰুত্বপূৰ্ণ কথা কৈছিলোঁ, কেতিয়াবা তুমি মৰণৰ কিছুমান কথা ভাবা, তুমি তাৰ বিষয়ে ইমান ভাবা যে তুমি তাক হত্যা কৰা, যিমানে তুমি তাৰ বিষয়ে ভাবিবা তুমি সিমানে ভয় লগা কথাবোৰ মনলৈ আনিবা। আৰু ছয়তানে কয়, ঠিক আছে, যদি হয় যদি হয়, আৰু যদি হয় মই ভাবোঁ গুণ লাভ কৰা 3 নম্বৰৰ ল'ৰাটোৰ লগতো একে কথাই হৈছিলে আৰু মই ভাবোঁ তেওঁ ইমান বেছি চিন্তা কৰিলে যে ভয় খাই গ'ল আৰু একো কাম নকৰিলে, যদি মই বেয়া কাম কৰি পইচা লগাওঁ। কেতিয়াবা তুমি তোমাৰ সাহসেৰে আগবাঢ়ি যাব লাগিব, তুমি তোমাৰ অন্তৰেৰে আগবাঢ়িব লাগিব, এয়া পবিত্ৰ আত্মাৰ নেতৃত্ব অনুসৰণ কৰাৰ নিচিনা হয়। তুমি মাত্ৰ ক'বা হয় ই কামত আহিব, হয় মই এই কামটো কৰিব পাৰিম, আহাচোন আমি এবাৰ চেষ্টা কৰি চাওঁ। এই ঠাই টুকুৰা থকা সকলোৱে মোৰ কথা আজি শুনিছানে? যীশুৱে কৈছিলে তুমি পুৰণা ৱাইন নতুন ৱাইন স্কিনত ভৰাব নোৱাৰা। ঈশ্বৰে আমাৰ জীৱনত কিবা এটা কৰিব বিচাৰে, কিন্তু তাৰ বাবে আমি বহলভাৱে ভাবিব লাগিব আৰু নিজকে টানিবলৈ মানি ল'ব লাগিব আৰু পুৰণা মনোভাৱ আৰু দৃষ্টিভংগীলৈ নচলিবা। মই তোমালোকক অতি আক্ৰমণাত্মকভাৱে ডাঙৰকৈ ভাবিবলৈ উৎসাহ দিওঁ যে মই বিশ্বাস কৰোঁ তোমাক কিছুমান খবৰ দিব পাৰোঁ আৰু মই তোমালোক ইয়াত থকাটো বিচাৰোঁ, কাৰণ মই আকৌ উভতি আহিম আৰু এটা শক্তিশালী সাক্ষী প্ৰমাণ দিম। আজি মই আমাৰ অংশীদাৰবোৰক ধন্যবাদ জনাব বিচাৰিছোঁ। এই অংশীদাৰবোৰৰ বাবে গোটেই পৃথিৱীৰ মানুহে ঈশ্বৰৰ লগত সম্পৰ্ক গঢ়ি তুলিছে। জেমছ নামৰ এজন মানুহে ফেডাৰেল প্ৰিজনৰ পৰা মুক্তি পোৱাৰ পাছত আমালৈ লিখিছিল, তেওঁ কৈছিল তেওঁ আমালৈ লিখিছে আৰু এখন কিতাপ বিচাৰিছে আৰু তেওঁৰ জীৱনটো সম্পূৰ্ণ পৰিৱৰ্তন হৈ গ'ল। তেওঁ কৈছিল, আপোনাৰ টিভি মিনিষ্ট্ৰীয়ে মোৰ জীৱন, মোৰ নিজকে আৰু মোৰ বিবাহ বচোৱাৰ যাত্ৰাত সহায় কৰিলে আৰু মই জেললৈ এজন পৃথিৱীৰ মানুহ হিচাপে গৈছিলোঁ আৰু এটা নতুন সৃষ্টি হৈ ঈশ্বৰৰ সন্তান হৈ বাহিৰ ওলালোঁ, যি এজন ঈশ্বৰৰ মানুহ হৈ জীয়াই থাকিব বিচাৰে। আপোনাৰ শিক্ষা অপূৰ্ব আৰু মোৰ যাত্ৰাৰ বাবে বৰ সহায়ক। মোৰ বিবাহো পুনৰ প্ৰতিষ্ঠা হ'ল আৰু আমাৰ বাসস্থানলৈ উভতি আহিছোঁ আৰু যিটো আমি এটা ঘৰ বনাব খোজোঁ আৰু মই মাত্ৰ তেওঁলোকক ক'ব খোজোঁ যে এয়া যদিও মোৰ শিক্ষা তেওঁলোকে গ্ৰহণ কৰিছে, আমি তেওঁলোকলৈ এয়া পঠাব নোৱাৰিলোহেঁতেন যদিহে তোমালোকে মোক সহায় নকৰিলাহেঁতেন। সেয়া আকৌ এবাৰ ধন্যবাদ আৰু আমি তোমাৰ যত্ন ল'ম, আমাৰ বাবে তোমালোকে বৰ মূল্যৱান, আমি তোমালোকৰ বাবে প্ৰাৰ্থনা কৰিম আৰু ঈশ্বৰৰ এটা আচৰিত যোজনা আছে। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব 16টা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।